দুলিয়াজানৰ বালিজানত অইলৰ তেলখাদৰ পথ অৱৰোধ। দুলিয়াজানৰ পাৰ্শ্ৱৱৰ্তী টিংৰাই চাৰিআলি বালিজানত অইল ইণ্ডিয়া লিমিটেডৰ দুটাকৈ তেলখাদ অৱস্থিত। চাহ বাগিচাৰ মাটি উচ্ছেদ কৰি অইল ইণ্ডিয়াই তেলখাদ স্থাপন কৰাত স্থানীয় ৰাইজে অইলৰ পৰা কিছু পৰিমাণে হ'লেও সামাজিক ক্ষেত্ৰত সকাহ পোৱাৰ আশা কৰিছিল যদিও সেয়া ফুটুকাৰ ফেনতহে পৰিণত হ'ল। ফলত ইয়াৰ প্ৰতিবাদত কলপেজ স্থানীয় বহু ৰাইজ ৰাজপথলৈ ওলাই আহি অইল ইণ্ডিয়াৰ LOC HJM HAAI তেল উৎপাদন খাতটোলৈ সোমাই যোৱা পথ বন্ধ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। টিংৰাই আৰক্ষী অৱৰোধস্থলীত উপস্থিত হৈ প্ৰতিবাদকাৰী ৰাইজক পথ বন্ধ খুলি দিবলৈ অনুৰোধ কৰা স্বত্তেও পথ অৱৰোধ কাৰ্যসূচী উঠাই নল'লে। অৱৰোধস্থলী টেঙাখাটৰ ৰাজচক্ৰ চক্ৰ বিষয়া জানমণি গোস্বামী উপস্থিত হৈ ৰাইজক বুজাবলৈ চেষ্টা কৰে আৰু ৰাইজে এখন স্মাৰকপত্ৰ প্ৰতিবাদ প্ৰদান কৰি প্ৰতিবাদ সাময়িকভাৱে স্থগিত ৰাখে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আজি আমি বালিজান HJM তৈলখাদ গেটৰ সন্মুখত 2 ঘণ্টা ধৰ্ণা কাৰ্যসূচী দিবলৈ আমি বাধ্য হৈছোঁ। আমি ৰাইজ হৈ ওলাই আহিছোঁ। অইল ইণ্ডিয়া লিমিটেডে প্ৰায় 30 বিঘামান মাটি চাহগছ উচ্ছেদ কৰি কোটি কোটি টকা মুনাফা আদায় কৰি আছে, যাৰ ফলত শ্ৰমিকৰ জীৱনত ভৱিষ্যতলৈ এটা ভয়ংকৰ বিপদ কঢ়িয়াই আনিব বুলি আমি এটা ধাৰণা কৰিছোঁ। আৰু অইল ইণ্ডিয়া যিহেতু আমি ৰাজ্যৰ স্বাৰ্থত কেইবাবাৰো আমি দাবী জনাই আহিছিলোঁ, কিন্তু সেই দাবীসমূহ আজিলৈকে পূৰণ নহ'ল। অকল এটা এম্বুলেঞ্চ দি দায়িত্ব সামৰিলে আমি কোনো পৰ্যন্ত মানি ল'ব নোৱাৰোঁ। আমি দাবী জনাইছিলোঁ যে আমাৰ যিখন তৈল খাদী ইয়াত আছে, নিচে কাষ লাগি থকা এখন শ্ৰমিকৰ লাইন আছে, এই লাইনত যিটো নলা আছে সেইটো মানে ড্ৰেইন ছিষ্টেমৰ মেৰামতি কৰিবক আমি দাবী জনাইছিলোঁ। বাউণ্ডেৰী ৱালৰ কাৰণে আমি দাবী জনাইছিলোঁ। আৰু যেতিয়া নেকি ইয়াত অকভাৰ আহে, অকভাৰ যেতিয়ালৈকে পয়জন কেমিকেল আমাৰ লাইনৰ ভিতৰত সোমাই পৰে, আমি অইল ইণ্ডিয়া এটা কথা ক'ব বিচাৰিছোঁ, যিহেতু এই যিটো ভগৱান নকৰক ভৱিষ্যতে তেনেকৈ দিয়া কেমিকেলৰ পয়জন যদি লাইনৰ ভিতৰত সোমাই আহে, কিবা যে অঘটন ঘটে তাৰ সম্পূৰ্ণ জগৰীয়া হ'ব অইল ইণ্ডিয়া লিমিটেড। আমি দাবী জনাই আহিছিলোঁ আমাৰ স্কুলৰ ডেভেলপমেণ্টৰ কথা কাম কৰিবলৈ, আমাৰ স্কুলৰ আমাৰ মেডিকেল ইনফ্ৰাষ্ট্ৰাকচাৰ কথা আমি দাবী জনাই আহিছিলোঁ। আৰু আমি যিহেতু আমি আজি আটাইতকৈ ডাঙৰ সমস্যাত ভুগিছোঁ, আমাৰ তিয়াৰীগোলাৰ পৰা বালিজানলৈকে যিটো আমাৰ ঘাইপথ আছে, এই ঘাইপথটো এতিয়ালৈকে জৰাজীৰ্ণ অৱস্থাত আছে। আৰু যিহেতু কোনোবা এসময়ত এই ৰাস্তাটো মেৰামতি কৰিছিলে, কিন্তু কিছুমান গাফিলতিৰ কাৰণে আজি আমি হয়তো ৰাতিপুৱা যেতিয়া বৰষুণ বতৰ আহে, ল'ৰা ছোৱালী স্কুল যাবলৈ নোৱাৰে, পেচেণ্ট আমি মেডিকেললৈ লৈ যাব নোৱাৰোঁ, তেতিয়া ভাল বতৰ আহে, কেতিয়া ধূলি বাঢ়িলে মানুহৰ এটা সন্মুখীন হয়। গতিকে আমি অইল ইণ্ডিয়া এটাই কথা ক'ব বিচাৰিছোঁ, অতি সোনকালে যিসমূহ আমাৰ দাবী আছে এই দাবীসমূহ অতি সোনকালে পূৰণ কৰিব লাগে, অন্যথা কিন্তু আমাৰ পৰৱৰ্তী সময়ত ইয়াতকৈ জংগীয়ান কৰিবলৈ আমি বাধ্য হ'ম।